কিনে আমার বিভাগীয় লিখা কবিতা লিখা কবিতা টাইপ করিলে কনফিডেন্ট হয়ে আছে। আচ্ছা এটা কথাটো হল দোলা তা এই কথা কিন্তু আমি আগতে গমে নাপাও শুনি এই ওভারঅল কথাটো এটা এখানে জনাব কারণে আপনার কাছে তাহলে সেইটো কথা শব্দশিল্প যে আজি ইমান বছৰে ওলাই আছে এই কথাটো মই অৱগত নহয়। শুনক আমাৰ আমাৰ প্ৰফাইলত লিখা আছে শব্দশিল্পৰ কথা, আমাৰ ডিপাৰ্টমেণ্ট প্ৰফাইল যিটো আমি নাকত দিছিলোঁ হেৰি দিছোঁ সেইটোত আছে লিখা। নাই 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 কিন্তু মানে আই পি এছ চি মানে হেৰিটো নহয় আৰু সেইকাৰণে আই পি এছ চি এইবাৰ ইনভল্ভ কৰিছোঁ ছাৰ এইটো কাৰণটো হ'ল সেইটো যাতে আপোনালোকৰ দেখালি আমি নিজে আলোচনা কৰিছোঁ এতিয়া সেইকাৰণে লগে লগে দিব আপোনাক। নাই নাই এইখিনি এতিয়া চব আমালৈ গুচি যাব যি য'ত হেৰি আছে চব আমালৈ গুচি যাব। ৰিজনেল লেংগুৱেজ বুলি আমাৰ এটা কথাও আছে আগৰ চাৰিটা এই নতুনখন পি ডি এফ কেইটা প্ৰিণ্ট কৰি যদি লাইব্ৰেৰীত থ'ব পাৰি তেতিয়া ভাল হ'ব নেকি চেনেল বিন্দু কেইজনৰ মানে কঠোৰ পৰিশ্ৰম মানে এতিয়া তাৰমানে আজিৰ বিশেষকৈ আজিৰ অনুষ্ঠানটোৰ যিটো এক্টিভিটি ৰিপৰ্ট এটা সেইটো মোক লাগিব বিশেষকৈ এনেকুৱা এটা পদক্ষেপ এনেকুৱা এখন যাতে সদায় প্ৰত্যেক বছৰে ওলায় আৰু ইয়াৰ বাবে যদি কিবা সহায় সহযোগিতা লাগে আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা আমি কৰিবলৈ লাগে। এইখন আমাৰ ৱেবছাইট আৰু কলেজ ৱেবছাইটতো আমি এইখনৰ এটলিষ্ট কণ্টেণ্টটো নহ'লেও যিখন আছে আৰু ইয়াৰ কভাৰ পেজ আৰু ইয়াৰ কওঁ গোটেইখিনি নহ'লেও কণ্টেণ্টটো কি কি আছে আৰু এইটো এটা যদি প্ৰচেষ্টা সকলোৱে এইভাগে লৈছে সকলোৱে জনাকৈ পাব্লিচিটিৰ কাৰণে হেৰি কৰে আমি মানে এটা ভাবি থৈছোঁ এইখন শব্দশিল্পকে আমি এখন আলোচনীলৈ নিবলৈ আমি বিচাৰিছোঁ মানে এটা বৃহত্তৰ এতিয়া আমি আমাৰ কলেজত আবদ্ধ হৈ আছে এইখন আমি জানিবা গোটেই আলোচনা এছ এছ এনৰ কাৰণে আমি পিছতে এপ্লাই কৰিম সেইখনক লৈ এইটো এটা পৰিকল্পনা আছে ই আলোচনী হিচাপে কৰিব পাৰি আৰু পিছত আমি আপোনালোকে এছ এছ এনৰ আকৌ লগত হাৰ্ড কপি আৰু চফ্ট কপি মানে দুইটা পেৰি পঢ়াই কৰিব পাৰোঁ সেইটো এটা খুব ভাল পদক্ষেপ ধন্যবাদ সকলোকে আৰু আনিলে কওক এইখন অনুষ্ঠান কৰাৰ লগে লগে ইয়াৰ বিষয়ে অলপমান কথাও ক'ব লাগে গোটেই সাহিত্য ইমান মই নাজানো কিন্তু দুই মেগাজিন পঢ়োঁ কিতাপ পঢ়ি ভাল পাওঁ আৰু শব্দশিল্প ডেফিনেটলি ইয়াৰ কণ্টেণ্ট যথেষ্ট ভাল হ'ব আৰু সকলোকে পুনৰবাৰ সকলো অসমীয়া বিভাগৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীক মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ।
অসমীয়া দিহাঙৰ এক কালজয় অনুষ্ঠান হৈছে সাহিত্যচৰা। এই সাহিত্যচৰাৰ বহুদিনীয়া ফচল হৈছে শব্দশিল্প। এই শব্দশিল্পৰ মাধ্যমেৰে আমাৰ বিভাগৰ যিসমূহ ছাত্ৰ ছাত্ৰীৰ সৃষ্টিৰ যি কৰ্ম সেই বিকশিত হোৱাৰে উদ্যম মঞ্চ হৈছে শব্দশিল্প। এই শব্দ